এইটো হ'ল কেৰেলিয়ান ষ্টাইলৰ চিকেন কাৰী। অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে। গৰম হৈ আছে, ৰিয়েলি অমৃতৰ নিচিনা হৈছে, ক'বলৈ ভাষা নাই, ইমানেই ধুনীয়া লাগিছে খাবলৈ। বন্ধুসকল নমস্কাৰ। এয়া চাওক, দুইখন হাতত কি আছে, আৰু এইফালে চাওক। আজি বনাম কেৰেলিয়ান ষ্টাইলত চিকেন। কেৰেলাৰ পৰাও মোক বন্ধুৱে কৈছিলে কেনেকৈ চিকেন বনাব লাগে, তাকে আজি বনাই দেখাম। আপোনালোকে ভালকৈ চাই ল'ব, ঘৰতো বনাই খাব পাৰে। আহক কেনেকৈ বনাম চাই ল'ব। কেৰাহী গৰম হৈ গ'ল, এতিয়া মই মিঠাতেল দি দিছোঁ। এতিয়া মই ইলাচি, লং আৰু ডালচেনি দি দিছোঁ। তেল চাওক, একদম কমকৈ তেল দিব, একদম পাতলা, দেখিছে নহয়? এই চাওক, একদম কমকৈ তেল দিব। এই দুটা তেজপাত, এইটো জালুক কেইটামান ইয়াত দি দিছোঁ, কম পৰিমাণে ভাজি ল'ব লাগিব। এইখিনি দিছোঁ নাৰিকলৰ গুড়ি, খুন্দি থোৱা নাৰিকলৰ গুড়ি। এতিয়া মই অকণমান হালধিৰ গুড়ি দি দিছোঁ, এইটো হালধি গুড়ি। জোখমতে অকণমান নিমখ দিছোঁ, আৰু লগতে অলপমান জিৰা পাউডাৰ। এইটো নৰসিংহৰ পাত, এইটো দি দিছোঁ। ভজা হৈ গ'ল, এতিয়া মই এইখিনি নমাই লৈছোঁ। এইখিনি ভালকৈ পিহনাত পিহি ল'ম, নহ'লে মিক্সিত দি ল'ম। এইখিনি একচুৱেলি পটাতো পিহিব পাৰে, কিন্তু এতিয়া মই পটাত নিপিহোঁ আৰু মিক্সাৰতে দি ল'ম। এইখিনি গুড়ি হৈ গ'ল ধুনীয়াকৈ। মই এতিয়া এয়া মিঠাতেল দি দিছোঁ। এইটো গৰম হ'লে পিছত পিঁয়াজ, আদা, ৰচুন এইখিনি দিম। গৰম হৈ গ'ল, মই ইয়াত পিঁয়াজ দি দিছোঁ। পিঁয়াজটো অলপ বেছিকৈ দিব লাগে, তেতিয়া মাংসৰ টেষ্টিটো বেছি হয়। অলপ ৰঙচুৱা হৈ গ'ল, এতিয়া মই ইয়াত পিহি থোৱা আদা আৰু ৰচুনৰ পেষ্টখিনি দি দিছোঁ। এতিয়া মই হালধি গুড়ি দি দিছোঁ, আৰু কালাৰটো ধুনীয়া হ'বৰ কাৰণে অলপমান কাশ্মীৰী কালাৰ দি দিছোঁ। আগত যিহেতু নিমখ অলপ দিয়াই আছে, মই অকণমান নিমখ দি দিছোঁ জোখমতে। দুটা কেঁচা জলকীয়া কটা আছিলে, সেইটো মই দি দিছোঁ। অকণমান জাল জাল হ'লে খাই ভাল লাগে। আৰু লগতে এইটো কাটি থোৱা বিলাহী, দুটা বিলাহী কাটি ল'লে হ'ব, সেইটো মই দি দিছোঁ। মছলাখিনি ভালকৈ ভাজি লওঁ, আৰু এইখিনি ভাজি লৈ মিক্সিত মাৰি থোৱা মছলাখিনি সেইখিনিও দি দিছোঁ। এতিয়া সুন্দৰকৈ ভাজি লওঁ। এইটো নৰসিংহৰ পাত, অলপমান মই গৰম পানী দি দিছোঁ, এইটো উতলাই থোৱা গৰম পানী। ভালকৈ সিজিবৰ বাবে মই অকণমান এক গাপ দি দিছোঁ। সুন্দৰ এটা চেণ্ট আহিছে, ইমান ধুনীয়া গোন্ধাইছে। এতিয়া এইখিনি মই অলপ জিৰা পাউডাৰ দি দিছোঁ, এই মাংসটো দি দিছোঁ। অকণমান আৰু পানী দিব লাগিব, এতিয়া মছলাটো অলপমান সিজি লওক। ঢাক মাৰি দিছোঁ। কি সুন্দৰকৈ হৈছে। এতিয়া মই ইয়াত আৰু অলপ পানী দি দিম, কাৰণ মাংসটো সিজিব লাগিব। এইটো গৰম কৰি থোৱা পানী আছে, এতিয়া সিজিবৰ কাৰণে মই ঢাকন মাৰি দিওঁ।
চাওক কি সুন্দৰকৈ হৈছে। এয়া হৈ গ'ল আমাৰ চিকেন কাৰী। এতিয়া মই এইখিনি নমাই ল'ম। এইটো হ'ল কেৰেলিয়ান ষ্টাইলৰ চিকেন কাৰী। অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে। গৰম হৈ আছে। ৰিয়েলি অমৃত নিচিনা হৈছে। মই কেনেকৈ বনালোঁ আপোনালোকেতো দেখিছেই। ঘৰত বনাই খাই চাব, ক'বলৈ ভাষা নাই, ইমানেই ধুনীয়া লাগিছে খাবলৈ। সকলোৱে ভিডিঅ'টো চাব ভালকৈ, ঘৰতে বনাই খাব। আৰু যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব প্ৰথম ভিডিঅ' আপোনালোকেই পাব। ধন্যবাদ। আজিলৈ ইমানেই।